নমস্কাৰ ফিউচাৰ ফোকাস আসাম ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো আজি হৈ যোৱা এসআই পৰীক্ষাৰ এনসাৰ কিসমূহ আমি আপোনালোকৰ মাজলৈ লৈ আহিছো ভিডিওটো আপোনালোকে সম্পূৰ্ণকৈ শেষলৈকে চাব বুলি আশা ৰাখিলো আৰু কিমান স্কোৰ কৰিছে হেতু কমেন্ট সেকশনত জনাবলৈ নাপাহৰিব এতিয়া আমি বুকলেটখনৰ সি সেকশন পাৰ্টটো লৈ আহিছো ইয়াৰ প্ৰথমটো কোৱেশ্চন হ'ল গুৱাহাটীত অনুষ্ঠিত হোৱা 33তম ৰাষ্ট্ৰীয় খেল প্ৰতিযোগিতাৰ শুভংকৰ আছিল ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন বি ৰংমন নেক্সট কোৱেশ্চনটো ৰেশম শিল্পত প্ৰাসংগিক গছ হৈছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নুনি বা মালবেৰী 3 নম্বৰটো হ'ল লাচিত দিৱস কেতিয়া পালন কৰা হয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ 24 নৱেম্বৰ 4 নম্বৰটো হৈছে লোকসভা ভংগ কৰাৰ অধিকাৰ কাৰ আছে ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন বি ৰাষ্ট্ৰপতি 5 নম্বৰ পুনেস্থিত ৰাষ্ট্ৰীয় প্ৰতিৰক্ষা একাডেমীৰ সৰ্বশ্ৰেষ্ঠ শিক্ষাৰ্থী দিয়া পদকটো অসমৰ কোন গৰাকী সাহসী ব্যক্তিৰ নামত দিয়া হয় ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন ডি লাচিত বৰফুকন Question number 6 অসমৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা থকা দুখন বৈদেশিক ৰাষ্ট্ৰ হৈছে অপচন এ বাংলাদেশ আৰু ভূটান Question number 7 অসমৰ লৌহ মানৱ বুলি কোন গৰাকী ৰাজনৈতিক ব্যক্তিক জনা যায় ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন ডি বিষ্ণুৰাম মেধি Question number 10 ৰখলা লক্ষ্মীনাথ বেজবৰুৱাই ৰচনা কৰা একমাত্ৰ উপন্যাসখন কি আছিল ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন সি পদুম কোঁৱৰী ৰিমোট সেন্সিংত ব্যৱহৃত হয় ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন সি EMR Question number 12 ডক্টৰ ভবেন্দ্ৰনাথ শইকীয়াৰ বোলছবি বানপ্ৰস্থ নামৰ চুটিগল্পৰ ওপৰত আধাৰিত ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন বি সন্ধ্যাৰাগ Question number 13 নোবেল গেছ প্ৰথমে কোনে আৱিষ্কাৰ কৰিছিল ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন ডি উইলিয়াম ৰামছে Question number 14 স্বাধীন ভাৰতৰ প্ৰথম গৰাকী মুখ্য নিৰ্বাচনী আয়ুক্ত হৈছে ইয়াৰ শুদ্ধ অপচনটো হৈছে অপচন ডি সুকুমাৰ সেন Question number 15 ভাৰতীয় অলিম্পিক সংস্থাৰ প্ৰথম গৰাকী মহিলা সভাপতি হ'ল ইয়াৰ শুদ্ধ অপচনটো হৈছে অপচন ডি পিটি উষা Question number 16 তলত উল্লেখ কৰাৰ ভিতৰত কোনটো পিছল কাৰক হিচাপে ব্যৱহৃত হয় ইয়াৰ শুদ্ধ অপচনটো হৈছে অপচন এ গ্ৰেফাইট Question number 17 কোন বছৰত ভাৰত চৰকাৰে ইউনিফাইড পেমেন্ট ইন্টাৰফেস অথবা ইউপিআই যোগে লেনদেন ব্যৱস্থা কাৰ্যকৰী কৰে ইয়াৰ শুদ্ধ অপচনটো হ'ল অপচন বি 2016 Question number 18 স্বৰ্গদেউ চুলিকপা বা ৰত্নধৰ সিংহ কোনটো নামেৰে জনাজাত ইয়াৰ শুদ্ধ অপচনটো হ'ল অপচন বি লৰা ৰজা Question number 19 অসমৰ প্ৰথম গৰাকী অলিম্পিক বঁটা বিজয়ী হৈছে ইয়াৰ শুদ্ধ অপচনটো হৈছে অপচন ডি লাভলীনা বৰগোহাঁই Question number 20 আলোক বৰ্ষ কিহৰ একক ইয়াৰ শুদ্ধ অপচনটো হৈছে অপচন সি আলোকৰ বেগ Question number 21 ব্ৰহ্মপুত্ৰৰ বৃহত্তম উপনৈ কোনখন ইয়াৰ শুদ্ধ অপচনটো হৈছে অপচন ডি ফুৱনখিৰি Question number 22 কোনটো অনুষ্ঠানে লক্ষ্মীনাথ বেজবৰুৱাক অনন্য উপাধি ৰসৰাজ প্ৰদান কৰিছিল ইয়াৰ শুদ্ধ অপচনটো হৈছে অপচন এ শিৱসাগৰত অনুষ্ঠিত অসম সাহিত্য সভা Question number 23 চিপকো আন্দোলন কিহৰ সুৰক্ষাৰ বাবে আৰম্ভ কৰা হৈছিল ইয়াৰ শুদ্ধ অপচনটো হৈছে অপচন সি বননি বা ফৰেষ্ট Question number 24 অসমৰ ভ্ৰাম্যমাণ থিয়েটাৰৰ জনক কোন আছিল ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন সি অচ্যুত লহকৰ Question number 25 সৌৰজগতৰ সেউজ গ্ৰহ হৈছে ইয়াৰ শুদ্ধ অপচনটো হ'ব অপচন বি ইউৰেনাছ গতিকে আমি এই কোৱেশ্চন পেপাৰখন বিশ্লেষণ কৰি গম পালো যে ইয়াৰ যিখিনি কোৱেশ্চন পেপাৰ প্ৰায়খিনি কোৱেশ্চন পেপাৰ কমন পৰিছে লক্ষ্য বেটছ নামৰ যোনটো বেটছ ষ্টাৰ্ট কৰা হৈছিল ফিউচাৰ ফোকাস আসামৰ দ্বাৰা সেই বেটছটোৰ পৰা অহা দেখা গৈছে আৰু ফিউচাৰ ফোকাস আসামৰ যিখিনি পুৰণা ভিডিঅ' আছিল সেই ভিডিঅ'খিনি সমূহৰ কোৱেশ্চন বিলাকৰ পৰা ইয়াৰ কোৱেশ্চনখিনি কমন পৰা দেখা গৈছে